আপোনালোকে চাই আছে ডেইলি টাইম অসমৰ বিশাল আয়োজন ভোগালী উৰুকা আৰু এই চেগতে ডেইলি টাইম অসমৰ তৰফৰ পৰা মই প্ৰিয়ম পলাই আপোনালোক সকলোলৈকে ভোগালী উলগ যাচিছোঁ বেয়াবোৰ আঁতৰি ভালবোৰে সকলোকে সামৰি ৰাখক আমি তাৰেই কামনা কৰিছোঁ আৰু নিশ্চিতভাৱে মই বৰ্তমান উপস্থিত আছোঁ গোলাঘাট জিলাৰ ধনশিৰি মহকুমাৰ অন্তৰ্গত এক সীমান্তৱৰ্তী অঞ্চল বাৰঘৰীয়া গাঁৱত গতিকে আহক আমি সেই সুন্দৰ পৰিৱেশৰ মাজলৈ সোমাই যাওঁ আৰু আপোনালোকক পোনে পোনে মই ভিতৰৰ সমগ্ৰ দৃশ্যাৱলী দেখাবলৈ যত্ন কৰিম আহক আমি চাওঁগৈচোন ভিতৰতনো কি হৈ আছে মই এটা খুব ধুনীয়া পৰিৱেশৰ মাজলৈ সোমাই আহিছোঁ ইয়াত ঢেঁকীৰ গুমগুমনি শব্দ আচলতে শুনিবলৈ পাইছোঁ আৰু খুব ধুনীয়া এটা পৰিৱেশ গ্ৰাম্য জীৱনৰ এটা চিনাকি পৰিৱেশ মই এইখিনিতে ঢেঁকীৰ প্ৰসংগলৈ অকণমান আহিম ঢেঁকীৰ আচলতে সমাদৰ কেনেকুৱা আৰু কি ক'ব ঢেঁকীৰ বিষয়ে ঢেঁকী আমাৰ গ্ৰাম্য জীৱনৰ এটা অংগ অপৰিহাৰ্য অংগ আমাৰ আমি ইয়াত পিঠা পনা বনাত সকলো ব্যস্ত এইখিনিতে মই আন এটা দৃশ্য আপোনালোকক দেখুৱাবলৈ মোৰ সহযোগীক অনুৰোধ জনাম খুব ধুনীয়া পৰিৱেশ এটা ইয়াত বিৰাজ কৰি আছে এফালে পিঠা পুৰি আছে জুহালত এফালে নবৌহঁত আছে খুৰীহঁত আছে বৰমাহঁত আছে আটাইয়ে খুব ধুনীয়া এটা পৰিৱেশৰ মাজত আচলতে ভোগালীৰ যি তেওঁলোকে খুব ধুনীয়াকৈ আয়োজন কৰিছে বিহুৰ নবৌ মই আপোনাৰ ওচৰলৈ অকণমান আহিম কি বনাইছে এয়া ঘিলা পিঠা আৰু তিল পিঠা আৰু লস্কৰা গিলাচ পিঠা ঐ বিহুৰে বিৰিণা পিনা ৰুণু জনু বিহু বিহু বিহুতি অ ৰুণু জনু আমাৰ বিহু তিনিটি অ ৰুণু জনু কাতি বিহু আৰু নিশ্চিতভাৱে মই এটা খুব ধুনীয়া পৰিৱেশৰ মাজত মই আছোঁ নাচে গানে আচলতে সকলোবোৰ মতলীয়া হৈ আছে বিহু আমি ভাল পাওঁ বিহু আমাৰ তেজত আছে নাচি আমি ভাল পাওঁ গতিকে খুব ধুনীয়া মই এটা খুব ধুনীয়া পৰিৱেশৰ মাজত মই আছোঁ নাচে গানে আচলতে সকলোবোৰ মতলীয়া হৈ আছে বিহু আমি ভাল পাওঁ বিহু আমাৰ তেজত আছে আচলতে আইতাসকলে পিঠা পুৰি আছে খুৰীসকলে পিঠা পুৰি আছে গতিকে মই তেওঁলোকৰ পৰাও তেওঁলোকৰ মনৰ অনুভৱ জানিবলৈ চেষ্টা কৰিম যিহেতু আজি উৰুকা গতিকে মই অকণমান জানিবলৈ চেষ্টা কৰিম কি বনাইছে আইতা ধূপ পিঠা বনাইছোঁ ধূপ পিঠা কিহে কিহে বনায় অকণমান কৈ দিব নেকি তাৰমানে ভাতৰ চাউল আৰু গুড়ৰ লগত ঘিউ দি মঠিব লাগে মঠি পেলাই মিঠাতেলত পুৰিব লাগে এইটো তেতিয়া ধূপ উঠি যায় সেইটো এতিয়া এইখিনি তিল পিঠা বনালৈ আকৌ ঘিলা পিঠা বনাব লাগিব সেইকাৰণে এইখিনি মঠি লৈছোঁ গুড় দিয়া আছে গুড় আৰু বৰা চাউলৰ ঘিলা পিঠা বনাম এতিয়া আকৌ আহি পালেহি অ মইনা ভোগৰে ঐ